হেডাল চিঙি ললে দিছে না পেনৰ মলিয়া ললে ফালি আনিলে মই ইয়াতক এইটোৱে ক'ব বিচাৰিছো যে তেওঁলোকে যদি ভালদৰে কষ্ট কৰে আৰু যদি নিজৰ পৰাখিনি ভালদৰে কৰে তেতিয়া এটা এইম ৰাখিলে তেওঁলোকে নিশ্চয় সফলতা লাভ কৰিব পাৰিব কাবো ভয় থাকিব তুমি এবিসিডি জানা নাই গাই দিয়া হ'ল এবিসিডি কিটা নাজানাই তুমি জনী জনীও নাজানা তুমি নাজানা তুমি জানা যদি গাই দিয়া আকৌ তুমি নাজানা।